আজি আপোনালোকৰ বাবে লৈ আহিছোঁ দুবিধ পকৰীৰ টেষ্টি ৰেচিপি। এই পকৰীকেইবিধ আপোনালোকে গৰমে গৰমে চাহৰ লগত, বৰষুণৰ বতৰত বা ঠাণ্ডাৰ বতৰত জুতি লৈ খুবেই ভাল পাব। স্বাগতম জনাইছোঁ হিমা ছবি চেনেলৰ এটি নতুন ভিডিঅ'লৈ। গতিকে আহকচোন ৰেচিপিটো চাওঁ। মোৰ দৰে এই পকৰী দুবিধ বনাবলৈ আপোনালোকেও ষ্টেপ বাই ষ্টেপ ভিডিঅ'টি শেষলৈকে চাই থাকক। প্ৰথমবিধ পকৰীৰ বাবে মই লৈছোঁ একাপ বেচন আৰু সৰু বাতিটোত এবাতি লৈছোঁ বন্ধাকবি মিহিকৈ কাটি লোৱা আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ মিহিকৈ কুটি তাতে দি দিছোঁ আৰু অলপ ধনিয়া পাত দিছোঁ। যিহেতু ধনিয়া পাতৰ গোন্ধই পকৰীৰ সোৱাদেই সুকীয়া কৰি পেলায়, আৰু দিছোঁ অকণমান বেকিং পাউডাৰ আৰু মই এই জলকীয়াখিনি কুটি ৰাখিছোঁ, এতিয়া নিদোঁ পাছত দিম। লগতে দিলোঁ সোৱাদ অনুযায়ী নিমখ আৰু একাপ পানী লৈ অলপ অলপকৈ দি হাতেৰে সানি লৈছোঁ। সদায় পকৰী আপোনালোকে হাতেৰে সানিবচোন, খুব সোৱাদ হয়। পিঁয়াজবোৰ হেঁচি হেঁচি যাতে তাৰ ৰসটো ওলাই যায় হাতেৰে কম পানী দিওঁতে এনেদৰে সানি ল'ব ভালদৰে। এই পকৰী দুবিধ খাবলৈ খুব মচমচীয়া আৰু খুবেই সোৱাদ হয়। এনেদৰে যেতিয়া পকৰী বনাওঁতে সদায় পিঁয়াজবোৰ হাতেৰে হেঁচি দিব, তাৰ ৰসটো ওলাই পকৰীটো বেছি সোৱাদ হয় খাবলৈ। আৰু আটাইখিনি এতিয়া ভালদৰে সানি লোৱাৰ পাছত পুনৰ অলপ পানী দি মই ঘোলটো ৰেডি কৰি ল'লোঁ আৰু আনফালে এখন কেৰাহীত মই ৰিফাইন তেল দি গৰম হ'বলৈ দিছোঁ। আৰু এতিয়া এই পকৰী মিশ্ৰণটোত মই দিছোঁ অলপ চাট মচলা। চাট মচলা দি দিয়াৰ লগতে আৰু ভাল লাগে পকৰীটো। আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ পুনৰ এবাৰ। এতিয়া তেল গৰম হোৱাত মই পকৰী এটা এটাকৈ চামুচেৰে দি গৈছোঁ, আপোনালোকে হাতেৰেও দিব পাৰে। জুইৰ পৰিমাণটো কিন্তু মিডিয়াম টু ল' ফ্লেমত ৰাখিছোঁ, তেতিয়াহে পকৰী ভিতৰলৈকে সিজিব আৰু ৰঙচুৱা হোৱালৈকে এনেদৰে ফ্ৰাই কৰিব লাগিব। যিহেতু পকৰী অলপ বেছিকৈ ৰঙচুৱা হ'লে ভাল লাগে, সেয়েহে ইলুটি ইলুটিকৈ মই ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিছোঁ। আৰু এয়া দেখিছে পকৰী হৈ গৈছে, খুব ধুনীয়া হয়, খুব মচমচীয়া খাবলৈ গৰমে গৰমে। আৰু এতিয়া আধাখিনি বনোৱাৰ পাছত মই জলকীয়া দিছোঁ, যিহেতু জলকীয়া মোৰ ল'ৰাই নাখায় সেয়েহে আগতীয়াকৈ জলকীয়া নিদিয়াকৈ বনাই ল'লোঁ। আৰু এতিয়া এইখিনি জলকীয়া দি পুনৰ চামুচে অলপ হেঁচি গুলি দিছোঁ আৰু এয়া বাকীখিনি পকৰীও মই বনাই লৈছোঁ। আপোনালোকেও এনেদৰে ঘৰত বনাই খাই চাব আৰু লগতে কমেণ্ট কৰি জনাব কেনেকুৱা পালে ৰেচিপিটো। আৰু এয়া আটাইখিনি পকৰী ৰেডি হৈ গ'ল, বহুতখিনি পকৰী ওলাই। মই এয়া পৰিৱেশনৰ বাবে কেইটামান আপোনালোকক দেখাইছোঁ, দেখিছে খুব ধুনীয়া হৈছে, দোকানৰ দৰে হয় খাবলৈ। আৰু এতিয়া আনবিধ পকৰীৰ বাবে পুনৰ এটা মই বাতিত লৈছোঁ ডেৰ কাপ বেচন আৰু তাতে মই দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু অকণমান বেকিং পাউডাৰ। চাৰিভাগৰ একভাগ হ'ব চামুচখনৰ বেকিং পাউডাৰ। আৰু এই শুকান সামগ্ৰীখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া তাত দিছোঁ মই এয়া পিঁয়াজপাত, মই ঘৰতে হোৱা পিঁয়াজপাত অলপ মিহিকৈ কুটি লৈছোঁ আৰু সেইখিনি তাতে মিলাই দিছোঁ। আৰু এতিয়া একাপ পানী লৈ অলপ অলপকৈ মই ঘোলটো বনাই ল'ম পকৰীৰ বাবে। পিঁয়াজপাতখিনি অলপ হেঁচি হেঁচি দিছোঁ যাতে পিঁয়াজৰ ৰসটো পকৰীত টেষ্টত সোমাই যায়। এনেদৰে অলপ অলপকৈ পানী দি মিশ্ৰণটো বনাই লৈছোঁ আৰু একাপ পানী সম্পূৰ্ণ দিয়াৰ পিছত আকৌ ভালদৰে মিক্স কৰি লৈছোঁ। পকৰী বনাবলৈ লোৱা ঘোলটো সদায় অলপ জুলীয়া কৰি ৰাখিব লাগে। আৰু পুনৰ আধা কাপ পানী লৈছিলোঁ, সেয়াৰ আধাখিনি থাকি গ'ল। আৰু এয়াও মই জলকীয়া কাটি ৰাখিছোঁ পাছত দিবলৈ। আৰু এতিয়া মই দিছোঁ পনীৰ, পনীৰ মই অলপ সৰু সৰুকৈ কাটি দিছোঁ। এইটো হ'ব পনীৰ পকোৰা, হোটেলৰ দৰে বা ৰেষ্টুৰেণ্টত যেনেদৰে খাবলৈ পোৱা যায় পনীৰ পকোৰা, সোৱাদটো একদম তেনেকুৱাই হ'ব। আৰু দিছোঁ আধা চামুচ মই জিৰা গুড়ি, জিৰা গুড়িখিনি মই শুকানে জিৰা ভাজি খুন্দি লৈছিলোঁ। পেকেটৰ জিৰা গুড়ি ইয়াত ব্যৱহাৰ নকৰিব, আপোনালোকেও গোটা জিৰা এনেদৰে ভাজি অকণমান শুকানে ভাজি গুড়ি কৰি দিব। আৰু শেষত দিছোঁ অলপ ধনিয়া পাত। জিৰা গুড়ি দিলে হজম শক্তি বঢ়োৱাৰ লগতে খাবলৈও সোৱাদ হয়। আৰু এতিয়া কেৰাহীত ৰিফাইন তেল গৰম কৰি ল'লোঁ আৰু এটা এটাকৈ মই পকৰী দি গৈছোঁ। জুইৰ পৰিমাণটো পুনৰ মই মিডিয়াম টু ল' ফ্লেমতে ৰাখিছোঁ আৰু ৰঙচুৱা হোৱালৈ পকৰীকেইটা ভাজি গৈছোঁ। এনেদৰে বনালে পনীৰ পকোৰাটো সৰু ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায়। গধূলি সময়ত তাহাঁতক স্নেক্স হিচাপে দিলে খুবেই ভাল পায়। আৰু এইদৰে আটাইখিনি মই
পনির পকোড়া বনাই ললো আর মই মাজতে পুনের জলকিয়া দি ললো আধাখিনি বনোয়ার পাছত পিছত কুটি লওয়া জলকিয়াখিনি দি ললো আর সেইখিনি বনালো। যিসকলে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে বা যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই তেওঁলোকে ছাবস্ক্রাইব কৰি কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি থব। মিশ্ৰণটো জুলিয়া কৰি ৰাখিলে পকৰিটো বেছি মচমচিয়া হয় আৰু এয়াও পনীৰ পকৰা ৰেডি হৈ গ'ল। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।